তোমালোকৰ TION আৰু SION এই দুটা প্যাটাৰ্ণ থকা কিছুমান অৰ্ডৰ বিষয়ে আজি এই ভিডিঅ'ত আলোচনা কৰিম। গতিকে ভিডিঅ'টো আৰম্ভ কৰোঁ, চোৱাচোন। ইয়াত চোৱা, প্ৰথমতে আমি TION এই প্যাটাৰ্ণটো থকা আজি কিছুমান অৰ্ডৰ বিষয়ে আলোচনা কৰি আছো। প্ৰথমত পিছত আমি SION প্যাটাৰ্ণ থকা অৰ্ডৰ বিষয়ে চাম। এতিয়া চোৱা, এবৰ্শন ABORTION। ইয়াত চোৱা, TION যদি একেলগত থাকে, TIO, এই TIO যদি তিনিটা লেটাৰ একেলগত থাকিলে আমি শন বুলি উচ্চাৰণ কৰোঁ, শৰ দৰে উচ্চাৰণ কৰোঁ। তেতিয়াহ'লে এইটো কি হ'ল? এবৰ্শন, এবৰ্শন মানে গৰ্ভপাত। তাৰপিছত চোৱা, EDUCATION। ইয়াৰ পৰা তুমি এইখিনি যে আছে নহয়, এইটো এটা শৰ দৰে চাউণ্ড আহিব। TIO আছে, বুজিছা? TIO আছে কাৰণে ইয়াত শ চাউণ্ড আহিব। তেতিয়াহ'লে চোৱা, এইটো কি হ'ল? এডুকেশ্যন। এতিয়া চোৱা, এই অৰ্ডটো ইংৰাজী এইটো অৰ্ড বহুতে এইটো এডুকেশ্যন বুলি কয়, কিন্তু ইয়াৰ যিটো শুদ্ধ উচ্চাৰণ হ'ব এইটো এডুকেশ্যন নহয়, এজুকেশ্যন মানে ইয়াত ডিটো জৰ দৰে চাউণ্ড আহি যায়। এজুকেশ্যন তাৰ মানে শিক্ষা। তাৰপিছত AC এক, TIO শ, একশন, একশন মানে কি? কাৰ্য ব্যৱস্থা। তাৰপিছত ADDI মানে AD, TIO শ, এডিশন মানে যোগ কৰাৰ কাৰ্য। তাৰপিছত কেপশ্যন, ইয়াত চোৱা, কালেকশ্যন। ইয়াত তোমালোকে অসমীয়াত যিবোৰ অৰ্থ দিয়া আছে তোমালোকে লাগে চাই ল'বা বা নোট কৰি ল'বা। মই খালি ইংৰাজীটোহে কৈ দি আছো। এইটো চোৱা, কেপশ্যন। এইটো চোৱা, কালেকশ্যন। কনচেপশ্যন, CON, কন, চিয়ে ক, এনে হ'ব, এনে ন, কন, CEP, চেপ, কনচেপ্ট, TION, কনচেপশ্যন। ইয়াত চোৱা, ORGA, অৰ্গে, NI, অৰ্গেনাই, SATION, অৰ্গেনাইজেশ্যন, বুজি পাইছা? ইয়াত চোৱা, PLANT, প্লেন, আকৌ TIO আছে, প্লেণ্টেশ্যন, বুজি পাইছা? প্লেণ্টেশ্যন। ইয়াত চোৱা, POLLU, পলু, TIO পলুশ্যন, বুজি পাইছা? এইটো হ'ল তোমালোকৰ এই TIO থকা আৰু কিছুমান আছে, চোৱা। যেনেকুৱা চোৱা, ছেকশ্যন, ষ্টেশ্যন। ইয়াত চোৱা, REG, আকৌ চোৱা, JE, ৰিজেক্ট, TIO ৰিজেকশ্যন, VOCA, ভকে, TION ভকেশ্যন। এছৱা TUITION, টিউশ্যন। এতিয়া আমি এইখিনি তোমালোকক পঢ়াই দেখুৱাই দিলো। এতিয়া আমি SIO থকা কিছুমান অৰ্ডৰ বিষয়ে চাওঁ, আহাচোন। ইয়াত চোৱা, CESSION, SIO এইখিনিৰ পৰা এইখিনি শন বুলি হ'ব। তেতিয়া কি হ'ব? সেইটো তোমালোকৰ ছেশ্যন। ইয়াত চোৱা, COMMI, কমি, কমি, কমিছ, SION, কমিশ্যন। ইয়াত চোৱা, DED, CIDC, SIO, ডিচিশ্যন, ইয়াত চোৱা, DIVER, ডাইভাৰ, SIO, ডাইভাৰশ্যন। ইয়াত চোৱা, DIVI, DV, SIO, ডিভিশ্যন।
ইয়াত চোৱা MAN মেন SIO shon মেনশ্যন ইয়াত চোৱা OVER অভাৰ SION শন অভাৰশ্যন তোমালোকে মুঠতে এইটো মনত ৰাখিবা যে যদি SION তেতিয়াহ'লে ইয়াৰ উচ্চাৰণটো হ'ব শন এইটো বা S প্ৰথম নশন এইটো কলো হ'ব বা এইটো কলো হ'ব শন বা শন আকৌ TION এইটো হ'ব শন শন মানে আমি এইটো আকাৰ দিছো শান তেনেকুৱা নহয় ইংলিছ ৱৰ্ড উচ্চাৰণ কৰোতে মানে শন মানে এটা আকাৰ সৰু এটা আকাৰৰ দৰে সাউণ্ড এটা আহে তেতিয়াহ'লে এইটো ডাইৰেক্টলি এনে আকাৰ নকবা শান এনেকুৱা নহব শন বুজি পাইছা এইটো যেনেকুৱা শান হৈছে এইটো শন হৈছে হল তো চোৱা এতিয়া PEN পেন SION পেনশ্যন হল যেনেকুৱা চোৱা SESSION সেশন TENSION টেনশ্যন ইয়াত চোৱা প্ৰতিগতি SION যদি এই তেনেকুৱা তোমালোকৰ অৰ্ডত থাকে তেতিয়াহ'লে তুমি ডাইৰেক্ট এইটো মুখস্থ কৰি ল'বা তোমাৰ SIO হলে শন বা শন আৰু TION থাকিলে শন হল শন মানে উচ্চাৰণটো সেম একেই আহে তোমালোকৰ মতে আজি তোমালোকৰ এই TION আৰু SION ৰ বিষয়ে এই ভিডিঅ'টো দেখুৱালো গতিকে আজি ভিডিঅ'টো ইমানেই ধন্যবাদ